প্ৰিয় দৰ্শক আজি ভিডিঅ'টোত এনেকুৱা কথাকেইটামান পাতিম যিকেইটা কথা কাকো ক'ব নালাগে বা গোপনে ৰাখিব লাগে যদি জীৱনত আপুনি সফল হ'ব বিচাৰিছে তেনেহ'লে এইকেইটা কথা কাকো নক'ব কাৰণ এইকেইটা কথা গোপনে ৰখা অতি প্ৰয়োজন নহ'লে এই কথাকেইটাই আপোনাৰ জীৱনত সমস্যা আনিব পাৰে মানুহে ইয়াৰ লাভ উঠাব পাৰে এই কথাকেইটানো কি জানিবলৈ এই ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব আৰু যিমান পাৰি সিমান কথাকেইটা বুজি ল'ব এতিয়া জানো আহক প্ৰথম কথাটো প্ৰিয়দৰ্শক আপোনাৰ জীৱনলৈ যদি দুখ আহে যদি আপুনি দুখী হৈ আছে তেনেহ'লে সেই কথাটো কাকোৱেই নক'ব কাৰণ মানুহে আপোনাক দেখুৱাবলৈহে দুখী হয় পিছ মুহূৰ্ততে আপোনাক হাঁহিব আৰু ঠাট্টা কৰিব এনেকুৱা ব্যৱহাৰৰ মানুহ নাই বুলি নাভাবিব আমি নাজানো যে মানুহে এনেকুৱা কিয় কৰে মানুহৰ দুখ দুগুণে বহায় কিয় সেইবোৰ মানুহে জানে বা নাজানে যে তেওঁলোকৰ লাইফতো বেয়া সময় আহিব পাৰে তথাপিও মানুহে সেই কথাৰ পৰা একো নিশিকে গতিকে নিজৰ দুখৰ কথা বা বেয়া অৱস্থাৰ কথা কেতিয়াও কাকো নক'ব যিমানেই নিজৰ দুখৰ কথা নিজৰ মাজতে ৰাখিব পাৰে সিমানেই নিজৰ কাৰণে ভাল দ্বিতীয় কথাটো হ'ল নিজৰ লাইফৰ কথা নিজৰ প্লেনৰ কথা কাকো নক'ব অৰ্থাৎ আপুনি আগলৈ কি কৰিব আপোনাৰ জীৱনৰ লক্ষ্য কি প্ৰিয়দৰ্শক বুদ্ধিমান মানুহে নিজৰ লাইফ প্লেনৰ কথা কাৰো আগত ব্যক্ত নকৰে কাৰণ তেওঁলোকে জানে আজিকালি মানুহ বুৰ্বক হৈ থকা নাই প্ৰত্যেকজন মানুহে কেৱল নিজৰ কথাহে চিন্তা কৰে এইখিনিতে আপুনি নিজৰ বুলি সকলো কথা কৈ দিয়ে তেনেহ'লে ইয়াতকৈ ডাঙৰ ভুল আৰু আপোনাৰ একো হ'ব নোৱাৰে কাৰণ যাক আপুনি নিজৰ বুলি ভাবি সকলো কথা কৈ দিব তেওঁ আপোনাৰ প্লেন লৈ সকলো কাম কৰিব এনে ডাঙৰ ভুল কৰাৰ আগত নিজে চিন্তা কৰা উচিত আৰু তাৰ পৰা শিকা উচিত এতিয়া আহিছোঁ তৃতীয়টো অৰ্থাৎ শেষৰটো কথালৈ নিজৰ চিক্ৰেট অৰ্থাৎ গোপনীয়তা কাকো ক'ব নালাগে প্ৰিয়দৰ্শক আপোনাৰ জীৱনত চিক্ৰেট অৰ্থাৎ গোপনীয়তা বহুত থাকিব পাৰে বহুত কথাই আপোনাৰ চিক্ৰেট বা গোপনীয় হ'ব পাৰে যি আপুনি সকলোৰে লগত শ্বেয়াৰ কৰিব নোৱাৰে টকা পইচা আৰু নিজৰ পাৰ্চনেল বা ব্যক্তিগত কথাবোৰ এনেবোৰ কথা কাকোৱেই নক'ব নিজৰ মানুহকো নক'ব যদি আপুনি নিজৰ বুলি ভাবি কথাবোৰ কৈ দিয়ে তেনেহ'লে সেইবোৰ কথা নিজৰ হৈ নাথাকে হয়তো সেই ব্যক্তিজনে আনৰ আগতো সেইবোৰ কথা ব্যক্ত কৰিব পাৰে যাৰ ফলত আপোনাৰ যথেষ্ট ক্ষতি হ'ব পাৰে প্ৰিয়দৰ্শক এনেবোৰ কথা কাৰো আগতে ব্যক্ত নকৰিব যাৰ ফলত আপোনাৰ ক্ষতি হ'ব পাৰে প্ৰিয়দৰ্শক এয়াই আছিল তিনিটা কথা যি চিক্ৰেটলি ৰাখিব লাগে বা গোপনীয়কে ৰাখিব লাগে ভিডিঅ'টো ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ তেতিয়ালৈকে আপোনালোকক ধন্যবাদ